নমস্কাৰ মই শ্ৰী পৰশজ্যোতি দাস বৰ্তমান কলিয়াবৰ টাইকণ্ডো একাডেমীৰ প্ৰশিক্ষক হিচাপে কাম কৰি আহিছোঁ আমাৰ যোৱা ঊনৈছ বিছ একৈছ নৱেম্বৰত যোৰহাটত ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ টাইকুৱো চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈছিল তাত আমাৰ কলিয়াবোৰৰ মুঠ ছজন ছাত্ৰ ছাত্ৰী গৈছিল আৰু ছজন ছাত্ৰ ছাত্ৰীৰ ভিতৰত পাঁচজনেই সুনাম কঢ়িয়াই আনিছে তাৰে এজনে গ'ল্ড মেডেল লাভ কৰি এতিয়া ইণ্টাৰ চাই টুৰ্ণামেণ্টৰ কাৰণে চিলেক্ট হৈছে আৰু আমাৰ প্ৰচেষ্টা চলি আছে কলিয়াবৰত আমি যিদৰে আগৰবাৰ আমাৰ ছাত্ৰ ছাত্ৰীসকলে ষ্টেট লেভেলত অংশগ্ৰহণ কৰোঁতে আমাৰ সংবাদদাতাসকলে আমাক সহায় কৰি আহিছে ঠিক সেইদৰে এইবাৰ ৰাষ্ট্ৰীয় পৰ্যায়তো তেওঁলোকে আমাক সহায় কৰিছে কলিয়াবৰবাসীৰ বাবে এটা অনুৰোধ আছে যে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলৰ টাইকুৱাণ্ডুত জড়িত কৰক তেওঁলোকৰ এটা সুন্দৰ ভৱিষ্যত গঢ়ি তোলক যিহেতু খেল ধূলাৰ পৰা আজিকালি দেখিছে লাভলীনা নাহিমা দাসৰ দৰে যিদৰে সোণালী হৈ পৰিছে তেওঁলোকৰ ভৱিষ্যত তেওঁলোকৰ টাইকুৱাণ্ডুৰ যোগেদিও হ'ব পাৰিব যিহেতু আমাৰ টাইকুৱাণ্ডুৰ প্ৰচাৰ কলিয়াবৰত কম তথাপি আমাৰ সংবাদদাতাসকলে চেষ্টা কৰি আছে যাতে আমাৰ গোটেই কলিয়াবৰখনতে টাইকুৱাণ্ডুৰ প্ৰশিক্ষণ আৰম্ভ হওক আৰু আমাৰ টাইকুৱাণ্ডো প্ৰশিক্ষণৰ বাবে বহুতো আজবাবৰ দৰকাৰ আমি মন্ত্ৰী ডাঙৰীয়াকো লগ ধৰিছোঁ তথাপিও এতিয়ালৈকে সঁহাৰি পোৱা নাই তথাপিও ৰাইজৰ ফালৰ পৰা যদি কোনোবাই আমাক সহায় সহযোগিতা কৰিব বিচাৰে আমি আমাৰ ফেচবুক ৱেব পেজ যোনটো আছে কলিয়াবৰ টাইকণ্ডো একাডেমী তাত আমাৰ একাডেমিখনৰ একাউণ্ট নাম্বাৰটো আমি দিম যদি কোনোবা সদাশয় ব্যক্তিয়ে আমাৰ স্কুলৰ বাবে কিবা দান বৰঙণি দিব বিচাৰে তেতিয়াহ'লে তাতে দিলে আমি সহায় সহযোগিতাই গ্ৰহণ কৰিম ৰাষ্ট্ৰীয় পৰ্যায়ত আপোনাৰ বিশেষ ভাল লাগিছে আনন্দ লাগিছে যে মই তেওঁলোকক কষ্ট কৰোৱাৰ পাছত তেওঁলোকে সেই কষ্টটো মাজেদি এটা সুনাম কঢ়িয়াবলৈ লাভ কৰিছে সুনাম পাইছে আৰু আগন্তক ভৱিষ্যতে তেওঁলোক যাতে আৰু আগবাঢ়ি যাব পাৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত গৈ আমাৰ ভাৰতখনক যাতে গোটেই দেশবিলাকৰ আগত উজ্বলাই তুলিব পাৰে সেই আশা কৰিছোঁ আই হেভ ইট এ মন্থ ইন টু থাউজেণ্ড ছেভেণ্টিন টু প্লে টাইকুৱাণ্ডো Uh, but my mother did not give me because I was a kid. But I was interested in the game. So in October two thousand twenty-one, I went to play taekwondo, and I have played one month. And in November eighteen, I went to jorhat to play national level, where I got gold medal, and I was very happy in that moment, and was selected to Delhi to play international level. এণ্ড আই হেভ গট এ ভেৰি বিগ চান্স টু শ্ব' মাই টেলেণ্ট টু দ্য হোল্ড ৱৰ্ল্ড এণ্ড অলৱেজ থেংক টু মাই অল এভৰি ওৱান টু গিভ মি চাপৰ্ট এণ্ড অলছো থেংক ইউ টু মাই টিচাৰ্ছ অফ বিমলা একাডেমি ফৰ গিভিং মি চাপ'ৰ্ট এণ্ড ব্লেচিং চ' এট লাষ্ট আই ওৱান টু টেল ডেট প্লিজ গিভ চাপোৰ্ট এণ্ড ব্লেচিং অন মি থেংক ইউ ভাল লাগিছে